হেল্ল' আসসালামু আলাইকুম, নমস্কাৰ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ নতুন ব্লগলৈ। কি খবৰ সকলোৰে? খবৰ সকলো নিশ্চয় খুবেই ভাল, পিছে আলহামদুলিল্লাহ আমাৰো ভাল। আৰু আজিৰ ব্লগটো আপোনালোকে চাব পাৰি আছে বাহঁতৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ, মানে যোৱাকালি মই বাহঁতৰ ঘৰলৈ আহিলোঁ। আজি হ'ল 26 তাৰিখ, অহা কাইলৈ 27 আমাৰ আৰ্শিয়ানৰ বাৰ্থডে আছে। তো সেইটো কাৰণে আমাৰ ঘৰৰ পৰা কোনো অহা নাই, মানে নাহে আমাৰ ঘৰৰ পৰা। তো মই আহিলোঁ আৰু বা মানে বহুত দিনৰ পৰা কৈ আছে আহিব লাগে আহিব লাগে। তো বেটাৰ বাৰ্থডে আছিলে আগত, সেইটো কাৰণে মই ইমান দিন অহা নাই। আৰু এতিয়া আমি ৰেডি হৈ আছোঁ, বা মানে অলৰেডি ৰেডি হ'লে আৰু মই আৰু বা কথা পাতি পাতি ৰেডি হৈ আছিলোঁ। আজি আমি যাম, হোজাই যাম আৰ্শিয়ানৰ বাৰ্থডেৰ কাৰণে কাপোৰ ল'বৰ কাৰণে। আৰু বাকী যি সৰু সুৰা বাৰ্থডে কাৰণে বজাৰ আছিলে, বা এইবিলাক কৰ্ণাৰ পৰা কৰিলে আৰু অহাকালিলৈ কৰিব, যিটোৱে মানে লংকাৰ পৰা। তো আৰু মই এইটো যে ব্লাৰ কৰি দিছোঁ জানেনে, মই কাপোৰ মানে ঠিকে চিলাইছিলোঁ, ঠিকেই আছিলে, কিন্তু এতিয়া অলপ টাইট হৈছে, সেইটো কাৰণে দেখাত বেয়া দেখা গৈ আছিলে। আৰু নাজিমা আক্তাৰা, কি খবৰ তোমাৰ? খবৰ চাগে ভালেই। আৰু তুমি ক'ৰ পৰা কৈছা জনাই দিবা। আৰু তোমালৈ ঢেৰ মৰম। দুযোৰ কাণফুলি লৈ আহিব লাগিছিলে, আকৌ দুযোৰ কাণফুলি লৈ আহিব লাগিছিলে। কি খবৰ খুদা? কি খবৰ আপোনালোকে খুদা? আকৌ কি খবৰ নুসুধে? সেইটো কোন? সেইটো কোন? এইটো কোন নুসুধে? খুদা কি খবৰ? লাজ কৰি আছে। এটা চুম দিয়া, মাহী চুম দিয়া। কি খবৰ? কি খবৰ? ভাল কথা। তই মোৰ বাৰ্থডে আহি আছে, তই মোৰ বাৰ্থডে আহি আছে, আপোনালোকে দোৱা কৰিব কোৱাচোন। সি কৈ আছে লাহে লাহে, ভালকৈ কোৱা, দোৱা কৰিব কোৱা। মাতা দিদি, আহা দেৰি হৈ আছে, ক'ৰবাত যাব লগা শুনি শুনি নহয়, একদম পাগল হৈ থাকে। টোপনিৰ পৰা উঠি ৰেডি হৈ উঠি বেবীও নাযায়, আপিও নাযায়, মা আব্বা মই তুমি মা আমা যাম, হ'ব? কোনটো ইমান কুৱেশ্যন কৰি থাকা তুমি দেখা? ব'লা ওলাওঁ। আৰু এতিয়া আমি হোজাই আহি ফাৰ্ষ্ট ট্ৰেণ্ডত সোমালোঁ বেটাৰ কাৰণে কাপোৰ চাবৰ কাৰণে। আৰু বেটাৰ কাৰণে আমি বহুত টাইম কাপোৰ চালোঁ, তেনেকুৱা মানে মিলাব পৰা নাই, আমি কাপোৰ পচন্দ হোৱা নাই। আৰু ট্ৰেণ্ডত যে প্ৰায় মানে যিবিলাক কাপোৰ আছিলে, এইবিলাক চব কাপোৰ যে এইবিলাক আজিও হয়। আৰু আৰ্শিয়ানক যে যিটোৱে মানে আজিঅ'ৰ পৰা পিন্ধাই আজিও আমাক দেখাই আছিলে, চ' একে ব্ৰেণ্ডৰ হয়, চব আজিঅ' কাপোৰ আনি ইয়াত থৈ দিছে। তাৰপাছত আমি আহিলোঁ কাণফুলি চাবৰ কাৰণে, মোৰ কাৰণে। তাৰপাছত এইবাৰ কাণফুলি, সৰু সুৰা কাণফুলি চাওকচোন ইমান বেছি দাম। এইযোৰ কাণফুলি 195, বাহিৰত নেকি যোনযোৰ কাণফুলি 50 টকাত পোৱা যায়। আৰু এইবিলাক চাওক 395, 495। তাৰপাছত আমি বাহিৰৰ পৰা লোৱা ভাল, একো পচন্দ হোৱা নাই। তাৰপাছত আমি ওলাই আহিলোঁ, তাৰপাছত আমি ফ্ৰণ্টতে আছিলে ছিলেকশ্যন বজাৰ, তাৰপাছত আমি সোমালোঁ ছিলেকশ্যন বজাৰত। আৰু ছিলেকশ্যন বজাৰত আমি সোমায়ে মানে আৰ্শিয়ানৰ কাৰণে চাৰিযোৰ কাপোৰ ল'লোঁ, পচন্দ হৈ গ'ল লগে লগে, ইমান দেৰি কৰা। এইটো কি? এইটো পুতলা। তাত যোৱাচোন, তাত যোৱা যোৱা।
পজলা কি দিয়াছ দিয়া দিয়া এটু কি লৈছা এটু হাতত কি লৈছা এটু কার দি দিয়া দি দিয়া আম্মাক দি দিয়া আৰু আমি আশীনগৰৰ কাপোৰলৈ ওলাই গ'লোঁ তাৰপাছত আমি এতিয়া গৈ আছোঁ ফাষ্ট ফুড খাবৰ কাৰণে ইয়াত বোলে ভাল দোকান এখনত বোলে ভালকৈ ম'ম' বনাই যিটোৱে কৈ আছে ফেমাছ হয় আমি আহিলোঁ ম'ম' খাবৰ কাৰণে আহি চালোঁ ম'ম' আজি বনোৱা নাই বেলেগ কিবা বনাই আছে চবৰ লগতে ভিডিঅ' ফালে আহিছেনে ভোক লাগিছে ম'ম' খাবা আৰু আমাৰ কাৰণে ল'লোঁ শ্বাৱাৰমা আৰু শ্বাৱাৰমাটো মই ফুল খাব নোৱাৰোঁ জানেনে অলপ খোৱাৰ লগে লগে কেনেকুৱা মানে উল্টি আহি যায় তাৰপাছত মই আৰু জিজুৱে খাই দিলোঁ আৰু ইফালে বায়ে এতিয়ালৈকে খোৱাই নাই বেটাক খুৱাই আছে আৰু এয়া হ'ল মাকৰ মৰম ন নিজে নাখাই ল'ৰাটোক খুৱাই আছে তো এইটোতো প্ৰত্যেকটো মায়ে কৰে তো এয়াই মায়েকৰ মৰম আৰু এফালে আমি খালোঁ খাই ওলাই আহিলোঁ আৰু এফালে বায়ে গৈ আছে বিশালত সোমাব কিবাকিবি ল'ব আৰু এইফালে আমি মই আৰু জিজু আহিলোঁ ফুচকা খাবৰ কাৰণে মোৰ শ্বাৱাৰমা খালোঁ যে কেনেকুৱা লাগি আছিলে আৰু এতিয়া মানে অলপ টেঙাটো খালে ভাল লাগিব কি পচন্দ হ'ল কি জোতা আব্বা হত আব্বা আব্বা আছে আব্বা তামোল খাব কৈছে আব্বু ক'ত গৈছিলা ক'ত গৈছিলা বুজাই কিয় গৈছিলা শ্বপিং কৰিবলৈ তুমিতো মোক কাৰণে জেষ্ট কৰিবলৈ কাৰণে তোক সমান পইচা দিছিলা চিন্তা তো আমি ঘৰ আহিলোঁ তাত বেছি দিন নাছিলোঁ খালি আশিয়ানা শ্ব' আশিয়ানাৰ কাৰণে কাপোৰ ল'বৰ কাৰণেহে গৈছিলোঁ বাকী আপোনাৰ বাৰ্থডে কাৰণে কিবাকিবি বায়ে এইবিলাক অনলাইনৰ পৰা অৰ্ডাৰ কৰিলে তাৰপিছত কেক চেক কিবাকিবি আছে যিহেতু কালি লংকা যাব তো এইটো মোৰ হাতত তাৰপিছত আছে স্কিন ক্লিন কৰিম এতিয়া এনেও একো লগোৱা নাছিলোঁ ক্ৰীম লগাইছিলোঁ লিপষ্টিক অকণমান তো যি কি নহওক এতিয়া মই শ্বাৱাৰমা খাইছিলোঁ জানেনে মোৰ কেনেকুৱা লাগি আছে আৰু এতিয়া ৰুম সোমাই মই ফাৰ্ষ্ট কাপোৰখিনি চেঞ্জ কৰি ল'লোঁ আৰু ক'ৰবাত ওলাই গ'লে যে মই ৰুমত কেতিয়া সোমাম কেতিয়া কাপোৰ চেঞ্জ কৰিম আৰু কেতিয়া ফ্ৰেছ ৰুম তেনেকুৱা লাগি থাকে আৰু এইকেইদিন মই ৰেগুলাৰ নহয় দুদিন পিছে পিছে ব্লগ দিব চেষ্টা কৰিম কাৰণ বাৰ ইয়াত আহিলে বায়ে মানে গালি পাৰে ব্লগ নিদিলে কোন আহিছে হে কাকা ক'ত তোমাৰ হাফ পেণ্ট ক'ত হাফ পেণ্ট কৈ তোমাৰ এইটো কাৰ এইটো মাহী হয় এইটো পাঁচ পাঁচ এইটো নাখায় এইটো নাখায় এইটো মাহীয়ে খায় এইটো লেতেৰা আৰু এতিয়া মই ফ্ৰেছ হৈ আহিলোঁ কিটচেনৰ ফালে আৰু মই বহি বহি ব্লগ এডিট কৰি আছিলোঁ আৰু মই বহুত এলোহোৱা জানেনে ব্লগ এডিট কৰালৈ আৰু এইফালে বনাই আছে বায়ে ভাত আৰু বেবী আইচেনৰ লগত খেলি আছে আৰু এইফালে আহিছে মামী মোৰ মানে কি হয় জানেনে মোৰ কেইদিনমান পেচা পেচা চৰ্দি লাগে নাজানো কিয় বায়ে কৈ আছে মই আৰু আমাৰ ভেটিৰ ল'ৰাই আছে পাপুদা কি কৈছিলে লেতেৰা বুলি লেতেৰা বুলি পাপু আৰু মই বুলি লেতেৰা কেইদিনমান পেচা পেচা চৰ্দি লাগে নাজানো কিয় কালি আহোঁতে যে ঠাণ্ডা খাইছিলোঁ সেইটো কাৰণে আমি একদম এইটো নাই ঠিকে আছে পূৰা চলি আছে ফ্ৰেছ হৈ আছে আৰু এইটো নাই চৰ্দি লাগিছে আৰু ভৰি এনেকৈ বিষাই আছে ভিতৰত কামুৰি আছে চৰ্দি মাথা বিষাই আছে অঁ বেবীও লগত বেবীও আছে বেবীও কেইদিনমান পাছে পাছে চৰ্দি লাগিয়ে থাকে তো এইটো তেল লগাই দিয়া এতিয়া মানে তেল লগাটো বাৰ হয় মানে ইমান হেয়াৰ কেয়াৰ লৈ থাকোঁ নহয় তথাপিও মানে চুলিখিনি সৰিয়ে থাকে সৰিয়ে থাকে নাজানো ক'ত কি যে লগাম আল্লাই জানে স্কিনতকৈ বেছি মই কিন্তু হেয়াৰ কেয়াৰ লওঁ বেছি
চুলি যতনটো মোৰ বেছি হ'লেও আৰু এইটো ৱাৱৰ হয় আৰু অনিয়নৰ সেইটো ভাল বোলে বাৰে পাছে যদি ৰিজাল্টটো ভাল পাওঁ তো মই এটা ল'ম সেইটো ৱাৱৰ ভাল মানে আৰু চুলিকণটো এনেও পিঁয়াজ ভাল তো এতিয়া টাইম হ'ল চাৰে নটা হৈ গ'ল আমি ভাত পানী খালোঁ ভাত পানী খালোঁ নটাকে খালোঁ তাৰপিছত ভাত খোৱাৰ পাছত অলপ কথা চথা পাতোঁ দিছোঁ মই বায়ে আৰু মই শকত হৈ গৈছোঁ ন মোৰ ওজনটো বাঢ়ি গৈছে জানেনে গোটেই খাই দিয়া এইটো মই বাহঁতক ক'লে বাহঁতে জুমিবাই কয় তুমি আৰু কিনাব চেষ্টা নকৰিবা ঠিকে আছে ঠিকে আছে লক্ষ্মী বাই কথা নিকো লক্ষ্মী বাই কৈছে নাই তই ঠিকে আছো মই এনেকুৱা লাগে মই শকতে ক'লোঁ নেকি তো আপোনালোকে ক'বচোন মই শকত ক'লোঁ নেকি আগতকৈ আৰু মোক ইনষ্টাগ্ৰামত আৰু ফেচবুকত কোনোবা কৈ আছিলে এদিনা বা তুমি ইমান কিনাই আছা কিয় আকৌ হোৱাটছএপতো মোৰ ভণ্টি এজনী গৈছে বা তুমি কিনাই আছা দিনে দিনে নহয় অঁ দেহা মই কিনোৱা নাই মই মানে মোৰ ওজনটো বাঢ়িছে প্লাছ মানে মুখখন যে ক্ষীণ ক্ষীণ লাগে সেইটো কাৰণে মোক এনেই মই শকত ঠিকে আছোঁ কিন্তু মোৰ মুখখন ক্ষীণ সেইটো কাৰণে মোক দেখাত নালাগে আৰু ওজনটো এতিয়া ক'ব গ'লে জোখতকৈ অলপ বেছি আছে কমাব চেষ্টা কৰিব নোৱাৰোঁ সেইটো ক'ব নোৱাৰিম 54ৰ ওপৰতে আছে মোৰতো ওজন 54-55 তেনেকুৱা থাকিব লাগে কিন্তু এতিয়া ক'ব নালাগে এতিয়া অলপ কমাব লাগিব বেছি নহয় 1 কেজি 1 কেজি 1.5 কেজি কমাব লাগিব তেতিয়াহে জোখত আহি যাব তো আজি ব্লগটো ইয়াতে সামৰণিম আৰু আৰু আমাৰ আৰ্শিয়ানৰ বাৰ্থডে আছে পৰহিলৈ তো আৰু মোৰ আগৰ এটা ব্লগ আছে জানেনে মই আগৰ ব্লগটো এতিয়ালৈকে এডিট কৰা নাই আৰু ইয়াত যে নেটৱৰ্কে ইমান প্ৰব্লেম দি থাকে মোৰ এইফালে জিঅ' 5G নচলে প্লাছ আপোনাৰ এয়াৰটেলতো হেৰি কৰা আছে অলপ পাছে পাছে মই 1 মিনিট এয়াৰটেলৰ পৰা জিঅ'ত লওঁ নেটৱৰ্ক কানেকশ্যনটো কিন্তু জিঅ'টো নাপায় এয়াৰটেলো নাপায় এনেই আহি থাকোঁ নহয় তো এয়াৰটেলে ইমান দিগদাৰ দি নাথাকে কিন্তু এইবাৰ একদম এয়াৰটেলে জিঅ' নাজানো কেনেকৈ চলি আছোঁ আৰু এতিয়া ব্লগ এডিটৰ কাম আছে ব্লগ শ্বুট কৰা আজি 5-6 দিন হৈ গ'লোঁ এতিয়ালৈকে মই এডিট কৰা নাই জানেনে আধাখিনি হ'ল 60% হ'ল এতিয়া মই এডিট কৰিম আৰু মোৰ গাঁও ইমান ঠিক নহয় তথাপিও আজি কৰিম আজি কৰি মই ব্লগ আপলোড কৰিব লাগিব কালি আৰু ব্লগ আপলোড কৰোঁতে কৰোঁতে মোৰ এনেকুৱা লাগি আছে আজি ৰাতি কালি দিনটোৱে যাবগৈ নেকি নেটৱৰ্ক ইমানেই বেছি বেয়া তো আজিৰ ব্লগ ইয়াতে সামৰণি মাৰোঁ আৰু আজিৰ ব্লগটো চাই কেনেকুৱা বোলে আপোনালোকে কমেণ্ট বক্সত জনাই দিবচোন তো নেক্সট এটা ব্লগ হ'লে আপোনালোকক লগ পাই আছোঁ বাই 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 গুড নাইট